শনিবাৰৰ নিশাৰ দুটাকৈ এনকাউণ্টাৰ। প্ৰথমটো এনকাউণ্টাৰত ধৰাশায়ী হ'ল নন্দিতাৰ হত্যাকাৰী। নিশাৰ দ্বিতীয়টো এনকাউণ্টাৰত ঢলি পৰিল গুৱাহাটীৰ ৰেভ পাৰ্টিত কোকেইন যোগানকাৰী। অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে মুঠি টানি ধৰিছে অসম আৰক্ষীয়ে। য'তেই অপৰাধ ত'তেই এনকাউণ্টাৰ। নন্দিতা শইকীয়া ধেমাজি মৰিধল কলেজৰ এগৰাকী মেধাৱী ছাত্ৰী, যিগৰাকী ছাত্ৰীক যোৱা 21 আগষ্টত ৰাজপথতেই তাৰে ঘপিয়াই নৃশংসভাৱে আক্ৰমণ কৰা নৰপিশাচটোৱেই হ'ল ৰিণ্টু শৰ্মা। এইবাৰ ৰিণ্টু শৰ্মাক গুলিয়াবলৈ বাধ্য ধেমাজি আৰক্ষী, কাৰণ শনিবাৰে নিশা আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰিছিল এইটো হত্যাকাৰীয়ে। আৰক্ষীক গতিয়াই বন্দুক কাঢ়িলৈ পলাবলৈ লওঁতেই প্ৰথমে শূন্যলৈ গুলি আৰু তাৰ পিছত ৰিণ্টু শৰ্মাক লক্ষ্য কৰি গুলিয়াবলৈ বাধ্য হয় আৰক্ষী, ফলত বাওঁ ভৰিত গুলি লাগে হত্যাকাৰীটোৰ। ধেমাজিৰ আৰক্ষী অধীক্ষকৰ স্পষ্ট মন্তব্য, অহা 12 দিনৰ ভিতৰত দাখিল কৰা হ'ব চাৰ্জশ্বীট আৰু তাৰ পাছতেই এইটো নৰপিশাচ হত্যাকাৰীৰ বিচাৰ হ'ব ফাষ্ট ট্ৰেক আদালতত। একোজনৰ এগেইনষ্ট পাব্লিকৰ যথেষ্ট গ্ৰিভেঞ্চেছ আছে, গতিকে ল' এণ্ডৰ যাতে নহয় তাৰ ক্ষেত্ৰত আমি অলপ দেৰিকৈ নিয়াৰ ব্যৱস্থা কৰিছিলোঁ। চিভিল হস্পিটেল লৈ যোৱাৰ সময়তে তেখেতে মাজতে তেখেতৰ পেট বিষাইছে আৰু গা বেয়া লাগিছে, পেচাব কৰিব লাগিছে বুলি কমপ্লেইন কৰে। বাৰে বাৰে তেখেতে কমপ্লেইন কৰাৰ পিছত গাড়ীটো এটা চাগাৰ ৰাখি দিয়ে আৰু তেতিয়া তেওঁ পেচাব কৰোঁ নামে, লগত এজন আমাৰ কনষ্টেবলে তেওঁক ধৰি ৰাখিছিলে। কিন্তু পেচাব কৰাৰ চলাৰ তেওঁ নামিয়ে কিলাকুঠিৰে আমাৰ কনষ্টেবলজনক আক্ৰমণ কৰে আৰু তেওঁৰ বন্দুকটো কাঢ়ি পলাবলৈ চেষ্টা কৰে। তেতিয়া প্ৰথমতে তেখেতক ভয় খুৱাবলৈ এটা ৰাউণ্ড ব্লেংক ফায়াৰ কৰা হয় আৰু যেতিয়া তেওঁ নৰয় পলাই যাব যত্ন কৰে তেতিয়া তেখেতৰ ভৰিলে এইম কৰি 1 ৰাউণ্ড গুলি চলোৱা হয়। তেওঁ বাওঁভৰিত গুলি লাগিছে। আমি আশা কৰিছোঁ যে অহা 10-12 দিনৰ ভিতৰত আমি চাৰ্জশ্বীট আমি আদালতত দাখিল কৰিম আৰু তাৰপিছত ফাষ্ট ট্ৰেকৰ জৰিয়তে তেখেতৰ বিচাৰ আৰম্ভ হ'ব। সম্প্ৰতি গুলিবিদ্ধ ৰিণ্টু শৰ্মা আছে AMCHত। বাওঁভৰিত লাগিছে এনে গুলিটো। অহা সপ্তাহৰ ভিতৰতে তেওঁ যিটো হাড়ৰ অকণমান অসুবিধা হৈছে বা হাড়ত যিটো অকণমান ইঞ্জুৰি হৈছে সেইটো অহা সপ্তাহৰ ভিতৰত তেওঁ অপাৰেশ্যন কৰিব। সেই বাওঁভৰি এজেগাত আঘাতপ্ৰাপ্ত হৈছে, সেই জেগাটো অলপ অপাৰেশ্যন কৰিব লাগিব বুলি কৈছে। ইফালে বিগত 13 আগষ্টত গুৱাহাটীৰ খাৰঘুলিৰ ৰিভেৰা এপাৰ্টমেণ্টত চলা ৰেভ পাৰ্টিত কোকেইন যোগান ধৰা বিশাল চৌধুৰীকো এনকাউণ্টাৰ লতাশিল আৰক্ষীৰ। নিশা তদন্তৰ বাবে নুনমাটিলৈ লৈ গৈছিল আৰক্ষীয়ে, কিন্তু আৰক্ষীৰ বাহনৰ পৰা জঁপিয়াই পলাবলৈ লৈছিল বিশাল চৌধুৰী, কাৰণ নুনমাটি অঞ্চলত আছে কোকেইন যোগানকাৰী বিশালৰ সহযোগী। সেয়ে নিশা আৰক্ষীয়ে লৈ গৈছিল বিশালক, কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰা বিশাল চৌধুৰী সাৰি নগ'ল। দুটাকৈ ভৰিত আঘাত লৈ GMCHত চিকিৎসাধীন কোকেইন যোগান ধৰা মূল অভিযুক্ত বিশাল চৌধুৰী। বিগত 2 বছৰে বিশালে চলাই আহিছিল নিষিদ্ধ কোকেইনৰ অবৈধ বেহা। উল্লেখ্য যে যোৱা 28 আগষ্টত দিল্লীৰ পৰা বিশালক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। ইণ্টাৰোগেশ্যন মে উসনে কনফেস কিয়া কি উসকে কুছ অৰ আলাই জো হে ও কোকিন কে কাৰোবাৰ মে ইনভলভ হে তো উসমে সে এক আদমী নুনমাটি এৰিয়া মে ভি হে উস একিউজড কা ঘৰ কো সার্চ কৰনে কে লিয়ে উসকো লেকে হম নুনমাটি এৰিয়া মে জা ৰহে থে। ৰাস্তে মে গাড়ী স্লো হুৱা ও ৱাহাঁ গাড়ী সে জম্প কিয়া উসকো ৱাৰ্ণ কিয়া গয়া ৰুকনে কে লিয়ে জব ও নহীঁ ৰুকা তো পুলিচ নে উসকে পেৰ মে গোলী মাৰা তো উসকো ইঞ্জৰি হুৱা হে দোনো পেৰ মে 2 ৰাউণ্ড ফায়াৰ কিয়া, 2nd ৰাউণ্ড লগা হে হিট কিয়া হে। বেচিকলি দিল্লী সে বিশাল চৌধুৰী জো হে ও ড্ৰগছ কোকিন জো হে সাপ্লাই কৰতা হে জো নুনমাটি এৰিয়া মে অৰ ভি কুছ হে জো ইস কোকিন কে কাৰোবাৰ মে ইনভলভ। অসম আৰক্ষীৰ এনে এনকাউণ্টাৰক আদৰণি জনাই জীয়ৰী হত্যাৰ হত্যাকাৰীৰ কঠোৰৰ পৰা কঠোৰতম শাস্তি বিচাৰিলে নন্দিতাৰ পিতৃয়ে। নৰপিশাচে সেই নন্দিতা কেনে দুৰ্দশা কৰিছিল আৰু তেওঁকো ফাঁচীতকৈ আমি তিলকৈ তদন্ত কৰক আৰু উচিত শাস্তি দি। গাঁওবাসীৰো প্ৰতিক্ৰিয়া ভৰিত নহয়, নৃশংস ৰিণ্টুক মূৰতেই গুলিয়াব লাগে।
তেখেতক আসলে মূরত গুলিয়ে হত্যা করব লাগছিল। আমার প্রতিক্রিয়া তেখেতক হত্যা করব লাগছিল আসলে। আর এজন এনেকা এজন কালপ্রীত যার কারণে আমি এগারী প্রতিভাবান ছাত্রীক আমি হেরালো। অন্তত আরক্ষিয়ে কোনো কারণে অপরাধী হারি যাব নিদে। আর আমিও বিচারিছো যে এই জঘন্যতম অপরাধী এই হত্যাকারী কঠোরতর কঠোরতম শাস্তি হোক। তেনকা দাদা দুর্বৃত্তই পলাই গিয়ে হয়তো আরও তেনকা হয়তো বেয়া বেয়া কার্য লিপ্ত হলেন। গতি আমি ধেমাজি আরক্ষী প্রশাসনে তেখেতক গুলিবিদ্ধ করে হলেও যে তেখেতক পুনর্বার কার্য করলে তার আমি ধেমাজি জেলা আরক্ষী প্রশাসনক ধন্যবাদ জানাইছো। মুঠৰ ওপৰত অসম আৰক্ষীৰ লক্ষ্য এতিয়া অপৰাধ শূন্য অসম। সেয়ে প্ৰতিটো অপৰাধীৰ বিৰুদ্ধে আৰক্ষীয়ে কৰিছে এনকাউণ্টাৰ। সেয়া লাগিলে হত্যাকাৰীয়ে হওক অথবা ড্ৰাগছ সৰবৰাহকাৰীয়ে হওক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।